ৱেলকাম টু মাই চেনেল। আজি বহুত দিনৰ মূৰত আকৌ আহিছোঁ, মানে কৰাই নাছিলোঁ তথাপিও। আজি অহাৰ ৰিজনটো হ'ল মানে বিহু মাৰিব গৈছিলোঁ। এতিয়া বিহু মাৰিত তেতিয়া ভাইটিসকলে ক'লে আৰু মিলিজুলি একেলগে এটা বিহু গান এটাকে গাওঁ। তো মিলি এটা মানে আমি ভিডিঅ' বনাইছোঁ, সেই ভিডিঅ'টো আপোনালোকক দেখাওঁ কেনেকুৱা লাগিল চাব আৰু অলপ। Thank you.